हेलो व्यूअर्स আজি मोर काकत এখন नोटिस आई पड़िছে जी नोटिसटो मैं अहम गवर्नमेंटर पालर परा डायरेक्टर ऑफ मेडिकल एडुकेशन आसाम डायरेक्टर ऑफ आयुष आसाम डायरेक्टर ऑफ हेल्थ सार्विस आसाम डायरेक्टर ऑफ हेल्थ सार्विस FW आसामर पर এখন नोटिस इटू बहुत गुरुत्वपूर्ण এখন नोटिस যদি मोर चैनल आपलोके नतुन तेनहले चैनलटी एखुनी सबसक्राइब कर राखुन এই চ্যানেলত आपलोके जे धरनेर অফিচিয়েল হোক আৰু নন অফিচিয়েল নটিফিকেশ্যন পাওয়ার লগে লগে মই চ্যানেল আপলোড কৰিম আপোনালোক পাই যাব আৰু আপোনালোক মনত ৰাখিব এখন কথা যদি আপোনালোক চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখে আপোনালোকক মই যেতিয়া এই নটিসটা আপলোড কৰিম গভর্নমেন্ট হোক আৰু প্ৰাইভেট হোক লগে লগে আপোনালোক পাই যাব মোৰ চ্যানেলৰ যোগেদি আপোনালোকে আসাম টেট সি টেট NIOS DLED SCRT DLED আৰু গুৱাহাটী ইউনিভাৰ্চিটিৰ হোক আৰু বেলেগ আসাম ইউনিভাৰ্চিটি যিকোনো যিমান আপোনালোকে नोटिफिकेशन पाब खोजे ये चैनल पाब हेरिक मैं कब खोजो आप एखुनी चैनल सबसक्राइब कर राखक आज जी गुरुत्वपूर्ण बातरी हल सीटू हल जे postponement of written examination of grade 4 post under health and family welfare and medical education research department government of Assam আপোনালোকে জানে যেটো গ্ৰেড 4ৰ 3 জুলাই দ্যাট ইজ 3 জুলাই 2020 এক্সাম হ'ব লাগিছিল সেই পৰীক্ষা এতিয়া নহব এটি কাৰণ হল যে ফ্লাড সিচুৱেচনৰ কাৰণে এটো নেক্সট নোটিস দিব নেক্সট নোটিস পোৱাৰ পিছত আপোনালোকে এক্সামটো জানিব পাৰিব এটো তো গুড নিউজ যিবিলাকৰ এতিয়া ফ্লাড সিচুৱেচনে কাৰণ আপোনালোক এক্সাম আপোনালোকে যদি এতিয়া গভর্নমেন্টে এক্সাম পাতে আপোনালোক দিব নোৱাৰিব হেৰি কাৰণ গভর্নমেন্টে এটা ডিসিশন লৈছে যে 3 জুলাই এক্সাম নহয় বেলেগ এখন নোটিস দিব ফ্লাডৰ পিছত আপোনালোকে যদি নেক্সট নোটিস পাব খুজে এতিয়া চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখক নেক্সট নোটিস আৰ পিছত মই লগে লগে আপলোড কৰিম ধন্যবাদ।